পাইছো 2022 বৰ্ষৰ মেট্ৰিক পৰীক্ষা দিয়া ছাত্ৰ-ছাত্ৰীৰ বাবে এটা ডাঙৰ খবৰ। হাই স্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ওয়াহাকালি অৰ্থাৎ মঙ্গলবাৰৰ দিনটোতে ঘোষণা হ'ব। তাৰ মাজতে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে ডাঙৰ ঘোষণা কৰিছে, এবাৰ নিয়ম সলনি হ'ব মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট চোৱাৰ। এই মুহূৰ্তত জনাইছো অসমৰ ছাত্ৰ-ছাত্ৰীৰ বাবে এটা ডাঙৰ খবৰ, মঙ্গলবাৰে ঘোষণা কৰা হ'ব হাই স্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল। পুৱা 10 বজাতে ছাত্ৰ-ছাত্ৰীয়ে লাভ কৰিব মেট্ৰিকৰ ফলাফল। আৰু ডিফু চহৰত দেওবাৰে বিজেপি পাৰ্টিৰ হৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে এই 10ম শ্ৰেণীৰ পৰীক্ষাৰ ফলাফল সন্দৰ্ভত মন্তব্য কৰে। শিক্ষামন্ত্ৰীগৰাকীয়ে কয় যে কোভিড পৰিমহৰ পিছত হোৱা মেট্ৰিক পৰীক্ষাত আভ্যন্তৰীণ মূল্যায়নৰ ওপৰত নিৰ্ভৰ কৰি পৰীক্ষাৰ ফলাফল দিয়া হৈছিল, আৰু কোভিডৰ পিছত এইটোৱে আছিল প্ৰথমটো মেট্ৰিক পৰীক্ষা, আৰু ফলত পৰীক্ষাত ছাত্ৰ-ছাত্ৰীৰ ওপৰত কিছু প্ৰভাৱ পৰিব বুলি জানিবলৈ দিছে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। এফালে যিসকল ছাত্ৰ-ছাত্ৰীয়ে পৰীক্ষাত ফেল কৰিব তেওঁলোকে হতাশ নহয়, পুনৰ পৰীক্ষাৰ প্ৰস্তুতি চলোৱাৰ বাবে আহ্বান জনাইছে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। যিসকল ছাত্ৰ-ছাত্ৰীয়ে 2022 বৰ্ষৰ মেট্ৰিক পৰীক্ষাত ফেল কৰিব সেইসকল ছাত্ৰ-ছাত্ৰীৰ বাবে এক ডাঙৰ ঘোষণা কৰিছে, হতাশ নহ'বলৈ আহ্বান জনাইছে শিক্ষামন্ত্ৰীগৰাকীয়ে। আৰু শিক্ষামন্ত্ৰীগৰাকীয়ে লগতে কয় যে নতুন শিক্ষানীতিৰ জৰিয়তে মেট্ৰিক পৰীক্ষা ইতিহাস নহয় বুলি মন্তব্য কৰি আগৰ দৰে পৰীক্ষা অনুষ্ঠিত হ'ব 2023 বৰ্ষৰ পৰা এইবুলি মন্তব্য কৰিছে। আৰু অৱশ্যে উপৰঞ্চিকৈ নৱম আৰু একাদশ শ্ৰেণীৰ পৰীক্ষাও বৰ্ডৰ জৰিয়তে অনুষ্ঠিত কৰা হ'ব বুলি মন্তব্য কৰিছে মন্ত্ৰী ৰণোজ কুমাৰ বেগুৱে। তেওঁ লগতে উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা শীঘ্ৰে ঘোষণা কৰা হ'ব বুলি মন্তব্য কৰে, যদিও এনে সিদ্ধান্ত চৰকাৰে নহয় শিক্ষা পৰিষদে ঘোষণা কৰিব জানিবলৈ দিয়ে বুলি মন্তব্য কৰিছে। আৰু মেট্ৰিক পৰীক্ষাৰ ৰিজাল্টৰ পিছতে হাই ছেকেণ্ডেৰী ৰিজাল্ট অতি শীঘ্ৰেই ঘোষণা কৰিব বুলি জনাইছে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে, কিয়নো 7 জুনত মেট্ৰিকৰ ফলাফল ঘোষণা হ'ব, তাৰ 20 জুনৰ ভিতৰতেই হাই ছেকেণ্ডেৰীৰ ফলাফলো লাভ কৰিব ছাত্ৰ-ছাত্ৰীসকলে। আৰু ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে কেনেকৈ তোমালোকৰ ৰিজাল্টসমূহ লাভ কৰিবা মই পৰৱৰ্তী ভিডিঅ'ৰ সৈতে তোমালোকক জনাই দিম। গতিকে তোমালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবা এনেদৰে নিত সদায় ভিডিঅ'সমূহ পাই থাকিবলৈ।